নমস্কাৰ আপোনালোক সকলোকে মোৰ চেনেললৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। আজি আমি আহিছোঁ ৰয়েল গ্লোবেল ইউনিভাৰ্চিটিৰ পৰা বিএছচি নাৰ্ছিং ফাইনেল ইয়েৰৰ ষ্টুডেণ্ট লৈ। তেওঁলোকে এখন ড্ৰামা কৰিব ৰাণীৰ উচ্চ মাধ্যমিক বিদ্যালয়ত, আৰু ড্ৰামাখন হ'ব পেলু সংক্ৰমণৰ ওপৰত, আৰু এখন হ'ল ইণ্টাৰনেট এডিকশ্যন, মানে ইণ্টাৰনেটৰ কাৰণে কি কি অসুবিধা হ'ব পাৰে মানুহৰ মানসিকভাৱে, শাৰীৰিকভাৱে, আৰু লগতে পেলুৰ সংক্ৰমণ যে হয় লেতেৰাকৈ থাকিলে, তো সেইবোৰ বস্তু তেওঁলোকে দেখুৱাব। চ' আহকচোন অলপমান আজি চাই লওঁ তেওঁলোকে কি কি কৰে, আৰু লগতে কিবা কিবি ৰিফ্ৰেছমেণ্টো যোগাৰ কৰিছে ষ্টুডেণ্টখিনিৰ কাৰণে। আমি ক্লাছ ছিক্সৰ ষ্টুডেণ্ট লৈছোঁ আৰু আশা কৰোঁ ভালেই হ'ব নাটকখন, আপোনালোকে চাই থাকক। থেংক ইউ। আৰু এইখিনি আমাৰ ষ্টুডেণ্ট, ইহঁতে ৰেডি হৈ আছে এতিয়া, ড্ৰেছেছ কৰিছে ধুনীয়াকৈ। কিছুমানে ল'ৰা মানুহ হৈছে, কিছুমানে ছোৱালী মানুহ হৈছে, কোনোবাই চব্জিৱালা হৈছে। তো তেনেকৈ তেওঁলোকে নাটকবোৰ স্ক্ৰিপ্টখন খুবেই ধুনীয়া বনাইছে। তো আমি আজি দেখুৱাম আপোনালোকক কেনেকৈ তেওঁলোকে পৰিৱেশন কৰিছে নাটকখন, আহকচোন চাওঁ। এতিয়া আমি ফিল্ডখনলৈকে গৈ আছোঁ। ৰাণী উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ সন্মুখতে এখন ফিল্ড আছে য'ত মানে আমি নাটকখন কৰিম, আৰু আমি ক্লাছ ছিক্সৰ ষ্টুডেণ্টখিনি লৈছোঁ, আৰু এয়া আমাৰ ষ্টুডেণ্ট গোটেই ফাইনেল ইয়েৰৰ ষ্টুডেণ্টখিনি। সিহঁতে যিখন নাটক কৰিব ওলাইছে, এইটো একচুৱেলি সিহঁতৰ একাডেমিক কাৰিকুলামৰে এটা পাৰ্ট হয়, আৰু সেয়েহে আজি আমি ইয়াত আহিছোঁ। আৰু ইয়াত দেখিছে কণ কণ ল'ৰা ছোৱালীবোৰ বহিছে নাটকখন চাবলৈ, আৰু শিক্ষক শিক্ষয়িত্ৰীসকলে খুবেই আমাক সহযোগিতা কৰিছে, আৰু আমি তাৰ বাবে সঁচাকৈ ধন্যবাদ জনাইছোঁ ৰাণী উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ সকলোকে। আৰু এই আমাৰ ষ্টুডেণ্টবোৰ সকলো ৰেডি হৈ আছে। হেনাস্মিনা, তাতে যোৱা, তাতে যোৱা। আৰু এয়া আমি কমপ্লিট কৰি ল'লোঁ আমাৰ এয়া হেৰিটো, মানে নাটকখন কমপ্লিট হ'ল। ষ্টুডেণ্টছবিলাকো আছে, এয়া পিছফালে দেখিবলৈ পাইছে, বহুত ধুনীয়া। একচুৱেলি এইখন ৰাণী উচ্চতৰ মাধ্যমিক বিদ্যালয়, আৰু ইয়াতে ফিল্ডখন মানে খুবেই ডাঙৰ, মানে বহুত ভাল লাগিছে। আৰু এয়া মোৰ লগত আছে আজিজাবা, কমিউনিটি হেলথ ডিপাৰ্টমেণ্টৰ এছ'চিয়েট প্ৰফেচাৰ ৰয়েল গ্লোবেল ইউনিভাৰ্চিটিৰ, আৰু আমি দুগৰাকী আজি আহিছোঁ আমাৰ ষ্টুডেণ্টখিনিক ৰোল প্লে কৰাবৰ কাৰণে, যাৰ থ্ৰুদি সিহঁতে হেলথ এডুকেশ্যন এটা দিছে। আৰু আশা কৰিছোঁ আপোনালোকে ভাল পাইছে চাই। আৰু এতিয়া আমি যাবলৈ ওলাইছোঁ, বাছখন আমাৰ কাৰণে ৰখি আছে, এইফালে বাছখন দেখিছে, এইয়া বাছখন ৰখি আছে। তো এতিয়া আমি যাম,
আহক আপোনালোকক আমি পৰৱৰ্তী অংশ দেখাইছোঁ।